Namaskar, mor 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 bondho bandhobi okol. Aji moi apnalokok dekhuam kosur phulor torkari aru moi etia kosur phul khini lolu. So etia torkari tu bonai dekham apnalokok phulok etia. Kosur phulor torkari bonuar karone bishesh eku mosola nalage. Bohute tasty aru khub kom somoyor bhitorote kosur phulor torkari tu bonabo pari. So apnaloke jodi kosur phulor torkari khai poa nai tetia hole ebar enekoi bonai khai jabo. মই বহুতে ভাল পাও আৰু প্ৰায় বনাও আৰু আজিকালি কাউলিয়া সবজি বিলাক আছতে দেখা নকুৱাই হৈ গৈছে সো এতিয়া মই কচু ফুলখিনি তুলি আছো আৰু আপোনালোকক কেনে কৈ বনায় দেখাম এতিয়া গোটেই কচু ফুলখিনি মই তুলা হৈ গৈছে এতিয়া মই কচু ফুলখিনি বাছি লম ধুনিয়া কৈ এনে কৈ বাছি লম আৰু মাজৰ যেটো ঠাৰি আছে কচু ফুলৰ হেইটো পেলাই দিম আৰু এনে কৈ হাতেৰে হৰু হৰু টুকুৰা টুকুৰা কৰি দিম আপোনালোকে চাওক আৰু এনে কৈ বনাব আৰু কাটিও লব পাৰে সম হাতেৰে মই এনে কৈ ছিঙি দিছো কচু ফুলখিনি আৰু ভাল কৈ ধুই লম কচু ফুলখিনি গটে কচু ফুলখিনি ভাল কৈ ধুই লম আৰু পানীটো ধুনিয়া কৈ পৰিব দিম পানী নাথাকে যেন তৰকাৰীটো বনোৱাৰ সময়ত কচু ফুলত আৰু এতিয়া মই কৰাহীটো তুলি দিছো গৰম হ'ব দিছো ইয়াত মই অলপমান হিচাপত মিঠা তেল দিছো আৰু মোৰ গোটেই কচুৰ ফুলখিনি কমপ্লিট ৰেডি তৰকাৰী যিখিনি বস্তু মই দিম সো মই ফার্স্ট টাইম ইয়াত দিম পিয়াজ পিয়াজখিনি ভালকৈ ভাজি ল'ব লাগিব তাৰ পিছত গোটেই কচুৰ ফুলখিনি মই দি দিম কেৰাহীটোত অলপমান নিমখ অলপমান হালধি সোৱাদ অনুসাৰ আৰু ঢাকন এখন কভাৰ কৰি দিম অলপমান সময়ৰ কাৰণে অলপমান পিছত চাওক দেখিছে মজি গৈছে কচুৰ ফুলখিনি মোৰ আৰু এতিয়া মই এইখিনি ৰসুন দি লৈছোঁ ইয়াতে ৰসুনৰ পেষ্ট অলপমান বনাই লৈছিলোঁ বেছি মিহি কৰা নাই ৰসুনৰ পেষ্টটো সামান্য খুন্দি লৈছোঁ এইখিনি মেষ্টা টেঙা দি লৈছোঁ মেষ্টা টেঙা নহ'লে লেবুৰ ৰসো দিব পাৰে টেঙা লেবু টেঙাৰ ৰস এতিয়া চাওক তৰকাৰীটো কিমান ধুনীয়া হৈছে একদম মজি গৈছে এইখিনি শুকান জলকীয়া জলকীয়াটো অলপমান বেছি লাগে কচুৰ ফুলৰ তৰকাৰীত ভালকৈ লাৰি দিব তৰকাৰীটো বনোৱাৰ সময়ত একদম মিহি মিহি হৈ যাব তৰকাৰীটো দেখিছে আপোনালোকে কেনেকুৱা হৈ গৈছে একদম সিজি গৈছে আৰু এতিয়া নিয়ম হিচাপত পানী দি ল'ব তৰকাৰীটোত শুকান ভাজাও খাব পাৰে আৰু জোলো খাব পাৰে জোল খালে পানীটো দি দিব আৰু ইয়াত মই দিলোঁ শুকান মাছ অলপমান ড্ৰাই ফিছ আৰু অলপমান পানী দি দিছোঁ জোল বনোৱাৰ কাৰণে আৰু মই ঢাকনখন অলপমান সময়ৰ কাৰণে কভাৰ কৰি দিম এয়া চাওক ইমান ধুনীয়া হৈছে কচুৰ ফুলৰ তৰকাৰীখিনি খুবেই টেষ্টি হয় এবাৰ এনেকৈ বনাই খাই চাব আপোনালোকে আৰু মেষ্টা টেঙা নহ'লে লেবু ৰস দি ল'লেও হয় লেবু ৰসো দিব পাৰি ইয়াত দেখিছে মোৰ কচুৰ ফুলৰ তৰকাৰীটো কমপ্লিট ৰেডি বুলি মই ক'ব পাৰোঁ ইমান টেষ্টি হৈছে কচু ফুলৰ তৰকাৰী আৰু লগত শুকান মাছৰ লগত কচুৰ ফুল খোৱা জুতিটোৱে বহুত বেলেগ হয় চ' দুপৰীয়াৰ সাজ এনেকৈয়ে বনালোঁ মই আপোনালোকেও এনেকৈ বনাই খাই চাব এবাৰ আৰু মোক নিশ্চয় জনাব ভিডিঅ'টো চাই কেনেকুৱা লাগিছে চ' কমেণ্টত জনাব চ' ফ্ৰেণ্ডছ আজিলৈ ইমানখিনিয়ে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'